আহি থকা দিনত ইয়াৰ পৰা আমি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, আহি থকা দিনত আমি আইন প্ৰশাসনৰ ওচৰত আমি বিশ্বাস আছে আৰু এই ক্ষেত্ৰত যি বেমেজালি ঘটি আছে অসমৰ জনসাধাৰণ বা খিলঞ্জীয়া ব্যক্তি য'ত আপোনাৰ ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে অধিকাৰ হেৰুৱাইছে, সেই ক্ষেত্ৰত আমি অসম পুলিচ প্ৰশাসন তথা চৰকাৰকেইটাক আমি ক'ব বিচাৰোঁ যে তেওঁলোকে এই বিষয়ৰ প্ৰতি যাতে গুৰুত্ব ৰাখে। আজি কি জামিন পালে আপোনালোকে? আজি ইতিমধ্যে আমি জামিন পাইছোঁ আৰু আপোনাৰ কেচ নম্বৰ 1462/2023 আপোনাৰ আণ্ডাৰ ইউ এছ ছেকশ্যন আছিলে 143, 325, 341 and 352 এইটা ছেকশ্যনৰ আণ্ডাৰত আমাক এৰেষ্ট কৰিছিলে। আহি থকা দিনত চাওঁ কি হয়। এতিয়া কথাটো হ'ল কি, যিটো ঘটনা কালি আমি দেখা পালোঁ, হয় আপোনালোকে যিটো কাণ্ড কৰিছিলে সেই কাণ্ডটো আইন আছে, প্ৰশাসন আছে, কেছ দিব পাৰিলে হয়, আপোনালোকে পুলিচৰ ওচৰত লৈ যাব পাৰিলে হয় মানুহজনক, কিন্তু আপোনালোকে সেইখিনি সময়ত আইনখন কিয় কথাটো লগা চাওক, যেতিয়া এজন ব্যক্তিয়ে দা এখন লৈ কাটিবলৈ আহিছে সেইটো চিটুৱেশ্যন আপোনাক ধৰিছোঁ, আপোনাৰ ঘৰতে কোনোবা এজন ব্যক্তি সেইপিনে বেলেগ এজন ব্যক্তি আপোনাৰ দেউতাক বা আপোনাৰ মাক দা এখন লৈ কাটিবলৈ আহিছে, আপুনি সেইটো চিটুৱেশ্যনত আপুনি অন দা স্পট কি আপুনি সিদ্ধান্ত ল'ব? আপোনালোকে স্পটত আছিলেই তাৰমানে? আমি স্পটত আছিলোঁ মানে আগতীয়াকৈ গম পাইছে? আপুনি গম পোৱা নাই, আমাৰ প্ৰায় এতিয়া বিল আছে নাই গুৱাহাটীত, এতিয়া এপ্ৰক্সিমেটলি প্ৰায় 300 আমি মেম্বাৰ আছোঁ, 300 মেম্বাৰ আছোঁ, গতিকে ঘূৰি ফুৰা হয়, সেইটো সময়তে তাৰ অলপ টাইমৰ আগতে আমি সেইটো ছাইডৰ আহিছিলোঁ, এতিয়া ঢিকিল অন দা স্পট আৰু মাক ধৰি গালি পাইছে, অসমীয়া জাতিটোক ধৰি গালি পাইছে, মই যিখিনি কথা আপোনাক ইয়াত আগত স্পষ্টকৈ ক'ব নোৱাৰো চবৰে, হয় হয়, কিন্তু এটা কথা, তেতিয়া আমিয়ে নহওক, কেৱল বিল আছিল অসম বুলি নহয়, তাত স্থানীয় ৰাইজো বহুত আছিলে, স্থানীয় ৰাইজে বেছিকৈ লাপাত হ'ব দিলে, মোৰ ফেচটো অকণমান চিনাকি কাৰণে আৰু মানুহে বেছিকৈ মানে মোক দেখা পোৱা যেন দেখিলে, কিন্তু স্থানীয় ৰাইজো আছিলে, বিল আছিল অসমৰ ৰাইজো আছিলে, গতিকে চাওক সেইটো সময়ত সেইটো চিটুৱেশ্যনত কিবা এটা ক্ৰিয়েট হৈ গ'ল, যিটো কাৰণে তেওঁলোকে নিজে ক্ষমা বিচাৰিছে যে আমাৰ ভুল হৈ গ'ল, দাখন আহি মানে অসমীয়া মানুহজনক কাটিবই নালাগে, গতিকে অসমীয়া জাতিটো য'ত মানে ভয় আৰু ভাবুকি থাকিব, য'ত আপোনাৰ শংকা থাকিব, বা অসমীয়া স্বাভিমানৰ কাৰণে, অসমীয়া সত্তাৰ কাৰণে, প্ৰভুত্বৰ কাৰণে বিদেশী অসমীয়া মাত মাতিছিলে, মাত মাতি থাকিব। সিনহা উপাধিৰ লোকজন যোন আছিলে সেইজনক দিছপুৰ আৰক্ষীয়ে কিন্তু আটক কৰিও এৰি দিলে, এইটো চাওঁ আহি থকা দিনত তেওঁ যিহেতু ঘটনাটোৰ লগত জড়িত আছিলে দালৈ, তেওঁ একচুৱেলি আইনৰ গণ্ডিত বা আইনী মেৰপাকত বা আইনী ভাপত সৰকি যাব নালাগে, দোষী সদায় শাস্তি পাবই লাগে, যেনেদৰে তেওঁলোকে আমাক যোৱাকালি গ্ৰেপ্তাৰ কৰিছে কিছুমান ছেকশ্যন, চাৰিটা ছেকশ্যনৰ আণ্ডাৰত, ত' গতিকে তেওঁলোককো আমাৰ দা এখন লৈ পিনে যিটো এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিছে, সেইটো চিটুৱেশ্যনত এজন অসমীয়া মানুহে ডিঙি গুচি গ'লহেঁতেন, চ' বিলাচিত দিনা অসমীয়া আমি সেইটো সময়ত আছিলোঁ বা তেওঁলোকৰ হাতৰ পৰা দাখন কাঢ়ি অনা হৈছে, তেওঁলোকক একো কৰা নহ'লহেঁতেন, কিন্তু সেই দোষীজনে আমাক দেখি পেলাই বিলাচিত দিনা অসম আহিলোঁ বুলি ভাবি দেখি পেলাই তেওঁলোকে পলাবলৈ উদ্যত হৈছিলে, চ' পলোৱাৰ কাৰণে তাতে সেইটো চিটুৱেশ্যন তেওঁ নিজে ক্ৰিয়েট কৰি দিলে, গতিকে বাকীখিনি আপোনালোকে যিখিনি ভিজুৱেল দেখিছে সেইখিনিয়ে আৰু। আপোনালোকৰ এতিয়া বহুত মেম্বাৰ আছে গোটেই ৰাজ্যত, তেওঁলোকক কি আহ্বান কৰিব বিচাৰিব, এনেধৰণে লয় এণ্ড অৰ্ডাৰ হাতত ল'ব দিব নালাগে? লয় এণ্ড অৰ্ডাৰ আমি হাতত ল'ব লাগে বুলি নকওঁ, কিন্তু চিটুৱেশ্যনে কিছুমান কেতিয়াবা কম্পেল কৰে, ইয়াৰ পৰা এটা কথা আমি ক'ব বিচাৰিছোঁ, এতিয়া অসমীয়া জাতিটোৰ কাৰণে কিন্তু অশনি সংকেত আহিছে, গতিকে মাৰ বান্ধি প্ৰত্যেকজন অসমীয়াই, স্বাভিমানী অসমীয়াই একগোট হ'ব লাগে, নহ'লে আহি থকা দিনত আমি ক'ৰবাত প্ৰতাৰিত হোৱাটো আমি নিবিচাৰোঁ, চ' বিল আছিল দিনা অসমৰ পৰা এটাই অনুৰোধ, জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে প্ৰত্যেকজন অসমীয়া একগোট হ'ব লাগে, অসমীয়া ঐতিহ্য আৰু স্বকীয়তা আৰু বৈশিষ্ট্য যাতে কেতিয়াও কোনো কথা লাঘৱ নহয়, বা বহিৰাগত ব্যক্তিসকল ইয়াত আছে আমাৰ ক'বলগীয়া একো নাই, অসমীয়া জাতিটো হ'ল খুব বেছি অতিথিপৰায়ণ, গতিকে এইটো সেইবুলিয়েতো নহয় যে আমি কাৰোবাক অতিথিপৰায়ণ হ'লোঁ বুলি কাৰোবাক আমি বৰঘৰত এৰি দিলোঁ বুলি তেওঁলোকে আমাৰ বিচনাত উঠি পেলাই আমাৰ আপোনাৰ বৰঘৰৰ ওপৰত উঠি পেলাই অত্যাচাৰ চলাবলৈ চেষ্টা কৰিব, গতিকে নিজৰ গণ্ডিৰ ভিতৰত থাকিব লাগে, নিজৰ গণ্ডিৰ ভিতৰত থাকিলে আমি আপোনালোকো সন্মানীয় সাংবাদিক প্ৰতিজন ব্যক্তি আপোনালোকে অসমীয়া ব্যক্তি হয়, ইয়াত চাকৰিকৰ প্ৰতিজন অসম পুলিচে বা মেক্সিমাম আমাৰ অসমীয়া মানুহ হয়, গতিকে এই ক্ষেত্ৰত আমি নিবিচাৰোঁ অসমীয়া কোনো ব্যক্তি স্বাভিমানত বা সন্মানত কোনোবা বহিৰাগত ব্যক্তিয়ে এটা আঘাত আনিব। ঠিক আছে, মই কেন্দ্ৰীয় সভাপতি, আজিও এটা ঠিক এই ধৰণৰ অভিযোগ আমালৈ আহিছে, ঠিক এনেকুৱা এটা ঘটনাৰ এজাহাৰ আজি দিছে ফিলবাৰী থানাত, তিনিচুকীয়া ডিষ্ট্ৰিক্ট, তাতো ঠিক এই ধৰণেৰে ডি জে বজাই উৎপাত কৰি থকাৰ কাৰণে ঘৰৰ ওচৰত সহ্য কৰিব নোৱাৰি বাপেক পুতেকে গৈ বাধা দিবলৈ যাওঁতে তেওঁলোকক মাৰপিট কৰিছে, তেওঁলোক ডিব্ৰুগড় মেডিকেলত ভৰ্তি আছে, এনে সময়ত এজাহাৰ পৰাৰ পিছতো যদি প্ৰশাসনে তেওঁলোকক কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰে, তো এনে সময়ত বীৰ লাচিত থানা অসমে নিজাববীয়া কাৰ্য ব্যৱস্থা ল'বলৈ কেতিয়াবা বাধ্য হৈ পৰিব, প্ৰশাসনে যদি গম পোৱাৰ লগে লগে এনেকুৱা ঘটনাবোৰ ৰোধ কৰিবলৈ তেওঁলোকে চেষ্টা কৰে, তেনেহ'লে নিশ্চয় এইবোৰ ধৰণৰ ঘটনা নঘটিব, বিল আছিল থানাৰ ওপৰত দোষ ঠেলি দিয়াৰ আগতে প্ৰশাসনেও কিন্তু নিজৰ সেইটো বিচাৰ কৰি চাব লাগিব যে তেওঁলোকে এনেকুৱা ধৰণৰ এজাহাৰ বা অভিযোগ অহাৰ পিছত তেওঁলোকে কি ধৰণৰ কাৰ্য ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰতে গোটেই আপোনালোকে তেনে ক্ষেত্ৰত যিজন অভিযুক্ত থাকে সেই অভিযুক্তজনক থানাত লৈ যোৱাৰ ক্ষেত্ৰত লৈ যাওক, মানে ঘটনা এনেকুৱা হয় যেতিয়া পুলিচে তেওঁলোকক যদি তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া আমি বাধ্য হৈ সেই কামটো কৰিবলগীয়া হয়।
নহয় নহয় আপোনালোকে কামটো কৰক কৰি পেলাই থানাত গোটাই দিয়ক থানাতো গোটাই দিওঁ প্ৰতিটো প্ৰতিটো ক্ষেত্ৰতে আপোনালোকে দেখিছে যে আমি কেতিয়াও অপৰাধীক নিজৰ কোনো আমাৰ কোনো কাৰাগাৰ নাই আমি তেনেকুৱা ধৰণৰ ফৰ্চো নহয় আমি যদিও সেনা লিখিছোঁ জাতীয় ৰক্ষাৰ স্বাৰ্থত আমি এটা পহৰীহে আমি পহৰীয়ে সদায় নিজৰ ডিউটি পালন কৰি আছোঁ ল এণ্ড অৰ্ডাৰ আমি হাতত কেতিয়াও লোৱা নাই আমি পৰাপক্ষত অপৰাধীসকলক থানাতে গোটাই দিছোঁ কিন্তু এটা কথা ক'ব বিচাৰিছোঁ এখন যিখন গামোচা মোক পিন্ধাই দিছিলে এই গামোচাখন হ'ল আপোনাৰ বীৰ আছে দিনা সময় পিন্ধাই নাই এখন আমাৰ স্বাভিমানী অসমীয়া পিন্ধাই যে এই গামোচাখনক মই কেতিয়াও কোনো কাৰণত ইয়াক অপমান কৰিব নোৱাৰোঁ এই গামোচাখনৰ মই সন্মান সদায় ৰাখিম গতিকে বীৰ আছে দিনা সময়ত আছোঁ যেতিয়া অটল অজয় অদম্য স্থিতি একদম শেষ দিনলৈকে মোৰ থাকিব ধন্যবাদ জয় অসম ৰিপৰ্টাৰকেইটা ওলাই দিয়ক গম পাইছানে।